18 এপ্ৰিলত ৰাজ্যত অনুষ্ঠিত হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তিম দিনা মঙলদৈ লোকসভা সমষ্টিত 4খনকৈ বিশাল নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মঙলদৈ লোকসভা সমষ্টিৰ অন্তৰ্গত বাঁহজানী, ডিগ্ৰীপাৰ, দলগাঁও আৰু কলাইগাঁৱত এই 4খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে। আৰু নিৰ্বাচনী সভাত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উদ্যত্ত ঘোষণা, এয়া আধুনিক শৰাইঘাটৰ যুদ্ধ, আৰু আধুনিক শৰাইঘাটৰ যুদ্ধত লাচিতৰ হেংদাং হ'ল EVM। ইলেক্ট্ৰনিক ভোটিং মেচিনৰ জৰিয়তেই লাচিতৰ উত্তৰ পুৰুষে বাছনি কৰিব লাগিব তেওঁলোকৰ যোগ্য জনপ্ৰতিনিধিক। আমি যে কওঁ শৰাইঘাটৰ যুদ্ধ, আধুনিক যুগত হেংদানলি যুদ্ধ নহয়, লাচিতৰ দিনতহে মোগলৰ লগত হেংদাঙেদি যুদ্ধ হৈছিল। আজিকালি হেংদাং কি? EVM মেচিনটো কিমান আমি ভোট দিম? আজিকালি নতুন পৰিৱেশত গোটেইটো নিৰ্ভৰ কৰে চৰকাৰ কোনে চলাব। শৰাইঘাটৰ যুদ্ধখন এতিয়া ব্ৰহ্মপুত্ৰত নহয়, এই যুদ্ধখন হয় ভোটৰ বাকচত। অসমীয়া খিলঞ্জীয়া সকলো লোককে নিজৰ সৰ্বোচ্চ গণতান্ত্ৰিক অধিকাৰ, ভোটদানৰ অধিকাৰ সাব্যস্ত কৰিবলৈ আহ্বান জনালে মন্ত্ৰীগৰাকীয়ে। ভোটাধিকাৰ সাব্যস্ত কৰিবই লাগিব। যে আমাৰ মানুহে কিমান বেছি ভোট দিব পাৰে তাৰ ওপৰতে ডিপেণ্ড কৰিব দিলীপ শইকীয়া কিমান ভোটত জিকিব। আমিও যদি 90% ভোট দিয়া শিকো, তেতিয়াহ'লে অসমত আৰু কেতিয়াও আজমল মুখ্যমন্ত্ৰী হ'ব নোৱাৰে, সদায় আমাৰ মানুহৰ দখলতে থাকিব। অনাগত 48 ঘণ্টাত মঙলদৈ লোকসভা সমষ্টিৰ ভোটাৰে নিজৰ বিবেকক প্ৰশ্ন কৰি EVMত সঠিক বুটাম টিপিব লাগিব। ইয়াৰ পিছত যি 48 ঘণ্টা থাকিব, সেই 48 ঘণ্টা আপোনালোকে ঘৰত বহি, পৰিয়ালৰ মাজত বহি আৰু ওচৰ চুবুৰীয়াৰ লগত কথা পাতি আপোনালোকে নিজে একো একোজন নৰেন্দ্ৰ মোদী হৈ ভাৰতীয় জনতা পাৰ্টিৰ কাৰণে ভোট সংগ্ৰহৰ কামত আপোনালোকে লাগিব লাগিব। অসমীয়া জাতি বৰ্তমান সংকটৰ সন্মুখীন হৈছে বুলি মন্তব্য কৰি অসম আৰু অসমীয়াৰ অস্তিত্ব বিপদাপন্ন হোৱাৰ পৰা ৰক্ষা কৰিবলৈ আমি জাতি মাটি আৰু ভেটিৰ হকে ভোটদান দিব লাগিব বুলি উদাত্ত আহ্বান জনালে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দৰং জিলা আজি সংকটৰ সন্মুখীন। আজি আমি আমাৰ কৃষ্টি সংস্কৃতি জীয়াই থাকিব পাৰিম নে নাই, মাটিবোৰ আমাৰ হৈ থাকিব নে নাই, সদায় আজি আমি সন্দেহ আৰু সমস্যাৰ মাজত বাস কৰিছোঁ। ভাৰতীয় জনতা পাৰ্টীয়ে একাগ্ৰতাৰে সৈতে অসমৰ পৰিৱেশৰ অলপ হ'লেও পৰিৱৰ্তন কৰাৰ বাবে আজি আমি চেষ্টা কৰিছোঁ। এই আটাইকেইখন নিৰ্বাচনী সভাতে উপস্থিত থাকে সহস্ৰাধিক লোক। ৱিথ ৰিপোৰ্ট নিউজ লাইভ।